আপোনালোকৰ কাৰণে এটি অতি সুখবৰ। ৰেলৱে গ্ৰুপ ডিত পুনৰ 1,00,000টা পদ মুকলি হ'ব আৰু অফিচিয়েল ন'টিফিকেশ্যন ইতিমধ্যে আউট হৈছে। মই আপোনালোকক অফিচিয়েল ন'টিফিকেশ্যন দেখুৱাম, লগতে ইয়াতে কি ধৰণৰ যোগ্যতা লাগিব তথা কিমান দৰমহা পাব, অনলাইন কেতিয়াৰ পৰা হ'ব, কিমান ফিজ হ'ব সকলোবোৰ ক'ম। তো ভিডিঅ'টো এফালৰ পৰা মন দি চাই যাব স্কিপ নকৰাকৈ। ইয়াৰ আগতেও মই আপোনালোকক কৈছোঁ যে 1,31,000টা পদ মুকলি হ'ব ইণ্ডিয়ান ৰেলৱেত। তাৰে কনফাৰ্ম হোৱা নাছিলে কিমানটা পদ কোনটো বিভাগত আহিব। NTPC পেৰামেডিকেল, মিনিষ্ট্ৰিয়েল আৰু যিটো গ্ৰুপ ডিৰ পদ ইয়াৰে ভাগ হৈ আছিলে। কিন্তু এতিয়া অফিচিয়েল ন'টিফিকেশ্যন আউট হোৱাৰ লগে লগে গ্ৰুপ ডিত কিমান পদ আহিব, NTPCত কিমান পদ আহিব সকলো গম পোৱা গৈছে। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, যিটো এমপ্লয়মেণ্ট নিউজ পেপাৰ 23 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চৰ এই এমপ্লয়মেণ্ট নিউজ পেপাৰখনত সম্পূৰ্ণৰূপে প্ৰকাশ পাব। আৰু চাওক, মিনিষ্ট্ৰী অফ ৰেলৱে ইয়াতে 4টা ভেকেঞ্চি আহিব, অৰ্থাৎ 4টা এডভাৰ্টাইজমেণ্ট আহিব, 01-2019, 02-2019 আৰু 03-2019। লগতে আৰু এটা যিটো মই আজিৰ ভিডিঅ'টো আপোনালোকক ক'ব ওলাইছোঁ, 1,00,000 পদ RRC 01-2019 এই এডভাৰ্টাইজমেণ্ট হিচাপে আহিব। লেভেল 1 পোষ্ট অৰ্থাৎ গ্ৰুপ ডিৰ পদবিলাক মুঠ পদ থাকিব 1,00,000, বাকী 30,000 NTPC পেৰামেডিকেল, মিনিষ্ট্ৰিয়েল এণ্ড আইচলেটেড কেটেগৰীৰ পৰা প্ৰায় 30,000 পদ আহিব। এই যি 1,00,000টা গ্ৰুপ ডিৰ পদ ওলাব, এইটো এই অপেনিং অনলাইন ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন লেভেল 1 পোষ্ট RRCৰ ফালৰ পৰা যিটো আহিব, 12 মাৰ্চৰ পৰা ইয়াৰ অনলাইন আবেদন হ'ব। আৰু জেনেৰেল কেণ্ডিডেটৰ কাৰণে, জেনেৰেল তথা OBCৰ কাৰণে 500 টকা, SC ST PWD এওঁলোকৰ কাৰণে বা ইকনমিকেলি বেকৱাৰ্ডৰ কাৰণে 250 টকা। আৰু নিশ্চয় জানে 400 টকা ঘূৰাই দিয়া হয়, আৰু যদি 250 টকা পে' কৰিব লাগে 250 টকাই ঘূৰাই দিয়ে এক্সামটো এটেম্প কৰাৰ পিছত। চাওক, ইয়াতে প্ৰত্যেকটো জোনৰ পৰাই ভেকেঞ্চি আহিব, আমাৰ গুৱাহাটীৰ পৰাও ভালেখিনি ভেকেঞ্চি আহিব। ইয়াৰ আগৰবাৰ 62,000 যি পদ বৰ্তমানলৈকে ৰিজাল্ট ডিক্লেয়াৰ হোৱা নাই, তাতে গুৱাহাটীৰ প্ৰায় 2,500 পদ আছিলে। এইবাৰ যদি 1,00,000 আহে, প্ৰায় 5,000মান ভেকেঞ্চি আমাৰ গুৱাহাটীৰ ফালৰ পৰা আহিব। তো আমি এই গ্ৰুপ ডিৰ ভেকেঞ্চিটো চাবলৈ নৰ্থ ফ্ৰণ্টিয়াৰ ৰেলৱেৰ যিটো RRCৰ এই ৱেবছাইট আছে, NFR ইণ্ডিয়ান ৰেলৱেজ .gov.in ইয়াতে গৈ চাব লাগিব। RRC অৰ্থাৎ ৰেলৱে ৰিক্ৰুটমেণ্ট চেল। ৰেলৱে গ্ৰুপ ডিত সাধাৰণতে ক্লাছ 10 পাছ হ'লেই হয়, আৰু ইয়াৰ আগৰবাৰো ক্লাছ 10 পাছ হওঁতে হৈছে। এইবাৰ ইয়াৰ লগত কিছুমান এক্সট্ৰা পদ থাকিব, যিবোৰত লগত ITI লাগিব, কিন্তু ক্লাছ 10 পাছৰ কাৰণে যথেষ্টখিনি পদ থাকিব। তো আপোনালোকে নিশ্চয় ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু জানে, ইয়াৰ ওপৰত যদি যোগ্যতা আছে ডিগ্ৰী বা তেনেকুৱা ধৰণৰ, তেনেহ'লেও নিশ্চয় এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আৰু যিদিনাই ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট আহিব সম্পূৰ্ণৰূপে, যিটো আহিব, ভেকেঞ্চিবোৰ কোনটো জোনৰ পৰা কিমান থাকিব সকলোবোৰ মই আপোনালোকক কৈ দিম। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো দবাই ৰাখিব, কাৰণ ৰেলৱেৰ তথা অন্য জব আপডেট আপোনালোকে এই চেনেলটোত পাই থাকিব। লগতে GK GS মেথছ ৰিজনিং সকলোবোৰ লেচন ইয়াতে পাব। প্লে'লিষ্টবোৰ এবাৰ চেক কৰি চাব, সকলোবোৰ আপোনালোকৰ ইচ্ছা অনুসৰি এফালৰ পৰা চাই যাব পাৰিব। ধন্যবাদ।